নমস্কাৰ প্ৰিয় দৰ্শক মই স্মাইলী বৰুৱা মই কুইনি প্ৰভুই আপোনালোকক স্বাগতম জনাইছো এভিপি লৈ আৰু লগতে স্বাগতম জনাইছো আমাৰ অনুষ্ঠান হুৰিয়া গীতলৈ আজি কুইনিয়ে আৰু মই আপোনালোকলৈ লৈ আহিছো আকৌ কিছুমান সুন্দৰ সুন্দৰ জনপ্ৰিয় কণ্ঠশিল্পীৰ গীত আৰু প্ৰথম গীতটো obviously কুইনিয়ে শুনাব মই শুনাম কিন্তু আপোনালোকক ধন্যবাদ দিব বিচাৰিছো যে আমাৰ অনুষ্ঠানটো ইমান ধুনীয়াকৈ আপোনালোকে আগবাঢ়ি লৈছে আৰু আপোনালোকৰ কি গান ভাল লাগে হেখিনি গান আমাক কমেন্টত লিখি দিব আমি নিশ্চয় ট্ৰাই কৰিম প্লে কৰিবলৈ আৰু আজিও যদি কিবা এই অনুষ্ঠানটো যেটা চাই আছে আপোনালোকৰ যদি কিবা আছে গানৰ ৰিকুৱাৰমেন্টস বা কিবা এটা আমাক এটো দিব বিচাৰিছে আপুনি তলত লিখি দিব পাৰে গানটো আমি প্লে কৰিম আপোনালোকৰ কাৰণে সো প্ৰথমে প্ৰেমৰ গীত এটি লৈ আনিছো জনম কাবাক প্ৰেম কৰি পাইছা চাগে জনম জানো এটাই জনম লৈ আছোতিয়ালৈকে গম নাপাও জনম মানুহে এটা জনম ন 10 জনমৰ কথা কৈছে সো বিৰাট ধুনীয়া খুৰিয়া গীত এটা মোৰ খুব ভাল লাগা গীত এটা বজাও নেকি জুবিন গাৰ্গে গাইছে একদম জুবিন দাই কোহিনুৰ থিয়েটাৰৰ ন কোহিনুৰ থিয়েটাৰৰ গান জুবিনদাৰ জনম বৰখাবা আছে ওকে শুনো তেতিয়া হলে ন তাৰ মাজতে আকৌ এবাৰ কৈনো যে আপোনালোকৰ যদি কিবা ৰিকুৱেষ্ট আছে আৰম্ভণিতে কৈছো তেতিয়া হলে আপোনালোকে কমেন্টত লিখক আমি গুটে শোটো চলাই যোৱাৰ মাজত গানটো বজাবলৈ সম্পূৰ্ণ চেষ্টা কৰিম তেতিয়া হলে গানটো চাওচোন প্ৰথমতে জনম তোমার হইর কসম তোমারে কসম জনম তোমার হইর কসম তোমারে কসম যুগে যুগে বই যাব প্রেমর নদী পৃথিবী হই রব আমার সাক্ষী জনম তোমারে হই কসম তোমারে কসম জনম তোমারে হই কসম তোমারে কসম পাহাড়ে ভয়া মেহগাব গান আমার প্রেমর আকাশে বতাহে নাচিব সেই সুৰ পাহাড়ে ভয়া মেহগাব গান আমার প্রেমর আকাশে বতাহে নাচিব সেই সুৰত যুগে যুগে বই যাব মৰম নদী পৃথিৱী হৈ ৰব আমাৰ সাক্ষী জনম তোমাৰে হৈ কসম তোমাৰে কসম জনম তোমাৰে হৈ কসম তোমাৰে কসম
জোনতৰা হৈ জিলিকিব মৰম আমাৰ প্ৰকৃতিয়েও কৈ যাব মিলন হিয়াৰ জোনতৰা হৈ জিলিকিব মৰম আমাৰ প্ৰকৃতিয়েও কৈ যাব মিলন হিয়া যুগে যুগে বৈ যাব প্ৰেমৰ নদী পৃথিৱী হৈ ৰ'ব আমাৰ সাক্ষী জনম জনম তোমাৰে হৈ ৰ'ম কসম কসম তোমাৰে কসম জনম জনম তোমাৰে হৈ ৰ'ম কসম কসম তোমাৰে সুন্দৰ সুন্দৰ নে বঢ়িয়া পিংক ড্ৰেছ এটো একদম বৰষা বাগ মানে কেনেকুৱা মৰম লাগিছে ন বঢ়িয়া বিৰাট ধুনীয়া লাগিছে এই কমল ৰেৱতীটো থিয়েটাৰত আছিলে আগতে মই লগ পাইছোঁ ভাল বহুত ভাল এক্টিং কৰে আৰু বৰষা বাগ যে ইমানেই মই ধুনীয়া দেখো মানে ইমান ধুনীয়া মেইনটেইন মানে একদম ফিটনেছ মেইনটেইন বুলি ক'লে বৰষাৰ বাৰ নামটো মুখত প্ৰথমেই আহে একদম একদম মানে এইটো কেনেকৈ কৰি আছে আৰু জেৰিফা বা ৰহস্যটো বিৰাট জানিবলৈ মন যায় সঁচাকে ৰহস্য জানিও লাভ নাই দুদিনমান কৰিম তাৰপিছতো বন্ধ হৈ যাব এলাহটো বহুত বেছিতো সেইটো কাৰণে এটা প্ৰব্লেম হয় তাকে আৰু এতিয়া শাৰদীয় ছিজন এতিয়া এইটো ছিজনত পথাৰ এনেকুৱা ধৰণৰ গ্ৰীনেৰীবিলাক চাবলৈ বৰ মন যায় ন কুঁৱলী অকণমান যে টোপালবিলাক ৰাতিপুৱা উঠিলে চাবচোন ইমান ধুনীয়া লাগে ৱেডাৰ মানে ক্লাইমেটটো ন তাৰমানে এই ফটোখন দেখি কিনে মই কথাটো ভাবিলোঁ মানে মনত আহিলে গাঁৱত যেতিয়া আমাৰ গাঁৱত ঘৰ মোৰ মাৰ ঘৰ গাঁৱত আমাৰ সন্মুখত ওলাই একডৰা ধুনীয়া ধাননি আছে ধাননি পথাৰডৰাত ৰাতিপুৱা হওক বা গধূলি হওক একদম ধুনীয়াকৈ পাতটোতে এটা নিয়ৰৰ টোপাল পৰে যিটো দেখি মনটো ফ্ৰেছ হৈ যায় তাৰমানে এই যিটো আপোনালোকে চালে গম পাব এই গানটো যে বজালে তাই জনম জনম তাৰে থাম্বনেইল যিখন মানে ফটোখন আছে তাতে ধাননি এডৰা আছে সেইটো দেখিয়ে মোৰ কথাটো মনত পৰিলে সেইকাৰণে শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত আকৌ এইখিনিতে মনত পেলাই দিওঁ আপোনালোকৰ যদি কিবা ৰিকুৱেষ্ট আছে তেতিয়াহ'লে আমাক কমেণ্টত গৈ পেলাই কমেণ্ট কৰি দিয়ক যাতে আমি আপোনালোকৰ ৰিকুৱেষ্টটো ফুলফিল কৰিব পাৰোঁ বজাই দিব পাৰোঁ আপোনালোকৰ গানটো গতিকে এইখিনিতে মই কুইনী বুঢ়াগোহাঁইলৈ এটা প্ৰশ্ন কোৱাচোন কি প্ৰশ্ন আনিছা তুমি ট্ৰেডিশ্যনেল গানবোৰ ভাল লাগেনে তোমাৰ ট্ৰেডিশ্যনেল যেনেকে ঢোল হওক বা ভাল লাগে নেগেৰা হওক ভাল লাগে টোকাৰী হওক দিহানাম চিহানাম সেইবিলাক অলপ মোৰ ভাল লাগে মানে মানুহজনৰ লগত নিমিলিব পাৰে কিবা কাৰণে ভাবিব পাৰে কিন্তু মোৰ ভাল লাগে নাম চাম শুনি গধূলি নামঘৰ যদি নাম গাই থাকে মই শুনো মোৰ ভাল লাগে কিছুমান প্ৰগ্ৰামো আছিলে তেনেকুৱা মই কৰিছিলোঁ ত' ইয়েছ মোৰ ভাল লাগে আৰু কিবা এটা মনটো চাবাচোন বৰ প্ৰফুল্লিত হয় বুলি ক'ম বিৰাটেই ভাল লাগে গতিকে মই ভাবিছোঁ মই নেক্সট গানটো তোমাক শুনাই দিওঁ আৰু এনেকুৱা ট্ৰেডিশ্যনেল গান এটাই শুনাই দিওঁ কি ভাবা তুমি এক্সাইটেড কোনটো গান শুনাম মই শুনাম বুলি ভাবিছোঁ উলিওৱাচোন এইখিনিতে আছে এইটো টোকাৰী গীত হয় এইটো অলংকিতা ৰূপাংকিতাৰ হয় গানটো আৰু মিউজিক এৰেঞ্জমেণ্ট হয় সমুৱেল বৰাৰ আৰু গানটোত বৰ ধুনীয়াকৈ তেওঁলোকে উপস্থাপন কৰিছে চাওঁচোন আহক প্ৰথমে গানটো শুনি লওঁ তাৰপিছত আমি কথা পাতিম তুমিও চোৱা ভাল পাবা আই থিংক সুন্দৰ বিৰাট ভাল লাগিলে গানটো তাহাঁতৰ প্ৰেজেণ্টেশ্যন গানটো ইমান ভাল ফিউজন ইমান ধুনীয়া কৰিছে আৰু গানটো এনেও ভালেই লাগে তো এইটোতে ফিউজন কৰি দিছে আৰু কষ্টিউম প্লাছ মেকআপ এভৰিথিং ইজ চ' চুদিং খুব ভাল লাগিছে
কষ্টিউম সঁচাকৈ ভাল হৈছে আৰু Costume তাৰ কোনে কাৰণে কৰিছে? এইটো কাম? পল্লৱীয়ে কৰিছে পল্লৱী, okay. পল্লৱী বৈশ্য বৰ ধুনীয়া কষ্টিউম কৰিছা পল্লৱী ভাল লাগিছে আৰু আগুৱাই যোৱা তাইক পাইছোঁ মই পল্লৱীক সৰু ছোৱালী গতিকে আকৌ আগুৱাই যাওঁ কিন্তু তাৰ আগতে কিবা মোৰ কিয় জানো গাঁৱলৈ বৰ মনত পৰি আছে এইকেইদিন গৈ আহা পাত মই ৰেডিশ্যনৰ ছুটি তোমাক যোৱা তাকেহে থেংক ইউ গাঁৱৰ পৰিৱেশটো পূজাৰ সময়ত যিটো গোন্ধ এটা বতাহৰ কিবা বৰ মনত পৰিছে নাজানো কিয় মোৰ আজি গতিকে কি ক'ম আৰু গান এটাকে শুনাই দিব পাৰোঁ সেইবুলিকে গাঁৱৰ পৰিৱেশৰ তেতিয়াহ'লে আপুনি এইটো শুনাব নেকি শুনাব পাৰি এইটো গীতালি বাৰ গানটো ঘপককে এয়া সঁচাকে মই একদমেই ভবা নাছিলোঁ ঘপককে মোৰ গাঁৱলৈ মনত পৰিলে আৰু গানো ওলাই গৈছে ঘপককে ধেমালি কথা আচৰিত গীতালি বাৰ ঘপককে গানটো শুনিম দেই গানটো হেৰি হয় গীতালি বাৰ হয় গীতালি বাই নিজেই গাইছে আৰু অভিনয়ত যোন বা আছে যোন বা মোৰ বৰ মৰমৰ বা সুনীত গগৈ হয় আৰু গাইছে ক'লোৱে গীতালি বাই তাৰপিছত ফ্লুট বজাইছে প্ৰদীপ ডেকাই গিটাৰ বজাইছে ৰূপম শৰ্মাই গতিকে গানটো এবাৰ চাই লওঁ তাৰপিছত আকৌ কথা পাতিম এইখিনিতে আকৌ এবাৰ কৈ দিওঁ আৰু আপোনালোকৰ যদি কিবা কমেণ্টত মানে গানৰ ৰিকুৱেষ্ট কৰিব লগা আছে তেতিয়াহ'লে কৰি দিয়ক আমি যাতে গানটো বজাব পাৰোঁ চাই লওঁচোন আহক গানটো আলহী অহাৰ খবৰ লৈ নাজানো মই কিন্তু জানো ক'লৈ আহিব পৌলা নাজানো কিন্তু ডাক্তৰ হয় বুলি জানো সঁচা শুনিছোঁ নেপায় হয়নে নহয় গম নাপাওঁ যা এইটো
যদি মোলে বিয়া নিদিয়ে তোৰ দেউতাক মই তিননলীয়া বন্ধুকে এই তোৰ দেউতাক মই মই এতিয়া ক'ত পলাম তোক পাইছোঁ যেতিয়া আজি কাম ফেৰা কৰিয়ে পেলাম এজনীৰ কাৰণে দৰা বিচাৰি বিচাৰি একেবাৰে হাহাকাৰ কৰিলোঁ নাই নাপালোঁ এতিয়া তোক যেতিয়া পাইছোঁ কাম ফেৰা শেষ কৰিয়ে পেলাম ৱাও ঐ অকোৱাকেইটা সেয়া এটা ল অটঙাকেইটা ঘপককৈ বৰ ভাল লাগিলে আৰু ঘপককৈ গানটো কথাটো কৈছিলে ঘপককৈ সঁচাকৈ এনেকুৱা কোইনচিডেঞ্চ মই ঘপককৈ গাঁৱলৈ মনত পৰি গ'ল ঘপককৈ গীতালি বাৰ ঘপককৈ গানটো শুনি দিলোঁ ভাল লাগিলে গানটো শুনি কেনেকুৱা লাগিলে জনাব আৰু এতিয়ালৈকে আমি যোনকেইটা গান শুনালোঁ গানকেইটা কেনেকুৱা লাগিছে আমাক প্লিজ কমেণ্টত কওক কেনেকুৱা লাগিছে আৰু কি শুনিব বিচাৰে সেইকেইটাও আমাক লিখি থৈ দিয়ক এইবাৰ যদি আমি বজাব পৰা নাই নেক্সট টাইম আমি ডেফিনেটলি বজাব চেষ্টা কৰিম 100% এতিয়া তোমাৰ কথা এটা নাচিবা নেকি গোটেই ৰাতি কিয় নাচিব মন গৈছে নেকি মন গৈছে তাৰমানে নাচিব পাৰি নাচা যদি গোটেই ৰাতি নাচিব পৰা হয় নেকি মই ট্ৰিট দি আছো ন হয় নেকি কিয় এনেই দি আছো মন ফূৰ্তি আজি নাচি নাচি খোৱাহে আজি সেইকাৰণে আজি নাচিম গোটেই ৰাতি গানটো সেইটোৱে হয় ধীৰাজৰ চ' এইটো গানতো আমি নাচিব পাৰোঁ ডিজে একদম পুৰা হয়নে ধীৰাজ দাৰ গানবোৰ শুনি অত্যন্ত ভাল পাওঁ তেতিয়াহ'লে আজি নাচিম গোটেই ৰাতি ধীৰাজ দাৰ গানটো শুনি অকণমান নাচোঁ আমি আপোনালোকেও নাচক গানটো শুনিও ভাল লাগে মিউজিকটো বিৰাট ইউনিক আৰু শুনোচোন আহক গানটো কোনে গাইছে অলপমান ক'বা নেকি গানটোৰ বিষয়ে গাইটো ধীৰাজ তেওঁ গাইছে মিউজিক কৰিছে শেখৰ গোস্বামীয়ে আৰু লিৰিক্স নয়নমণি কম্প'জাৰ হৈছে কুকিল সিংহ চ' ডাইৰেক্টৰ গৌতম ৰাভা চ' গোটেই টিমটোৱে বৰ ধুনীয়া কাম এটা কৰিছে আৰু কুমাৰ ধীৰাজৰ লগত ফিমেল পাৰ্টটো গাইছে আমাৰ সকলোৰে মৰমৰ প্ৰিয়ংকা বা চ' এই গানটো আমি শুনি লওঁ তাৰপিছত আকৌ আহিম আপোনালোকৰ মাজত একদম নাচিম গোটেই ৰাতি কৰিম বদমাছি গলে হৈ যাওক আমাৰ ফাঁচি আজি নাচিম গোটেই ৰাতি কৰিম বদমাছি গলে হৈ যাওক আমাৰ ফাঁচি आज होगी फुल ऑन पार्टी अगर हो तुम साथी ना हो सॉरी ना कोई माफी যদি তুমি আহিছা নাচবলৈ ভাবিছা সব কথা বাতিয়া ধম ধুম নাচি দিয়া डांस फ्लोर में है जो हम फिर किसको कैसा हम खुद पे है क्या शर्म इट्स टाइम gonna be गरम अरे आजा रे you are only moon ना रे ना जा रे you can't be so bold आहा একেলগে নাচো সকলোৱে আজি নাচিম গোটেই ৰাতি কৰিম বদমাছি গলে হৈ যাওক আমাৰ ফাঁচি हो आज होगी फुल ऑन पार्टी अगर हो तुम साथी ना हो साथी ना कोई माफी কোনেনো জানিব কালি কি হব যদিহে ঠাকুৰৈ একো নহব You can say it's my dream to stay here all the night Oh my God, okay down, let's party all the night আমি নাচিমে আমি ফালিমে আহা একেলগে
কৰিম বদমাছি হলে হৈ যাওক আমাৰ ফাঁচি তাতো আমি ৰাজি हो आज होगी फुल ऑन पार्टी अगर हो तुम साथी ना हो साथी ना कोई माफी जाने कौन सी मिट्टी से हम बने आमी কথা কলে দিনত ৰাতি নামে मैं जो हूँ तेरे संग मस्ती में रात भर तू भी यारा जी ले इस पल को भूल कर আমি নাচিমে आमी फाली में আহা একেলগে নাচো সকলোৱে आज ना हसीन गोते राती करीम बदमाशी होले होई जाओगा बार फांसी आज होगी फुल ऑन पार्टी ना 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 हो सॉरी ना कोई माफी সো গানটো চাই কেনেকুৱা লাগিলে গানটো চাই বিৰাটে একদম নাচিবলৈকে বনাইছে ধীৰাজ দাই যেন পাওঁ নাচিম গোটেই ৰাতি তাৰমানে গোটেই ৰাতিটোতে নাচিব লাগিব একে। তেনেকুৱা আৰু নিউ ইয়েৰ নিউ ইয়েৰ মাঘৰ বিহু এনেকুৱা ধৰণৰ একেবাৰে এইটো লগাই দিয়া এই মানুহৰ তাৰমানে যদি মনটো অলপমান পৰিও যায় আকৌ আজি নাচিম গোটেই ৰাতি লগাই দিলে আকৌ উঠি যাব গোটেই মানুহখিনি এনেকুৱা ধৰণৰ এটা গান আৰু ডান্সেই হওক কোৰিঅ'গ্ৰাফিয়ে হওক বা যিখিনি ইয়াত মানে বস্তু আছে গানটোৰ ভিতৰত এইটো গোটেইখিনি মিলি এটা সম্পূৰ্ণ পেকেজ বনাইছে ধীৰাজ দাই বৰ সুন্দৰ হৈছে গতিকে অভিনন্দন ধীৰাজ দালে কিন্তু আমি এইখিনিতে এতিয়া শ্ব'টো সামৰিব লাগিব ল'ব লাগিব বিদায় কাৰণ আমাৰ সময় হৈ গৈছে কিন্তু কথা এটাও আপোনালোকক ক'ব খুজিছোঁ যে আপোনালোকে যেনেকৈ আমাক মৰম দিছে যেনেকৈ আমাৰ অনুষ্ঠানসমূহক লাইভসমূহক সকলোতে যেনেকৈ আমাক মৰম আৰু আশীৰ্বাদ কৰিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ দিছোঁ আৰু আশা ৰাখিছোঁ যাতে ভৱিষ্যতলৈও আপোনালোকে এনেদৰে মৰম আৰু আশীৰ্বাদ আমাৰ ওপৰত বনাই ৰাখে আৰু আমি বহুত উৎসাহিত হৈছোঁ যে আপোনালোকে আমাক ইমান মৰম দিছে আমি এভেইলেবল আছোঁ ফেচবুকত টুইটাৰত ইনষ্টাগ্ৰামত আৰু ইউটিউবত প্লিজ আমাৰ পেজসমূহত গৈ পেলাই লাইক আৰু ফ'ল' বটনটো যাতে টিপি দিয়ে আৰু লাইক আৰু ফ'ল' বটনটো কৰি দিয়ে ঠিক আছে আৰু প্লে ষ্ট'ৰত আমি আছোঁ প্লে ষ্ট'ৰত আমাৰ এপটো আছে প্লে ষ্ট'ৰৰ পৰা যাতে আমাৰ এপটো ডাউনলোড কৰি লয় আৰু এই সুৰীয়া গীতৰ অনুষ্ঠানটোত যাতে আপোনালোকে কমেণ্ট কৰি ৰাখে নেক্সট এপিছ'ডটোত আমি যাতে আপোনালোকৰ ৰিকুৱেষ্টসমূহ ফুলফিল কৰি দিব পাৰোঁ আৰু শনিবাৰে আমি আহি আছোঁ লাইভ জামিং সুৰীয়া গীততে গতিকে সেইটো চাবলৈ নাপাহৰিব লাইভত আমি যাম গতিকে আপোনালোকে জইন কৰিব একদম লাইভততো ৰিকুৱেষ্ট কৰিবই পাৰিব আমাৰ ৰেডি থাকিব গায়ক পাৰফৰ্ম কৰিব একেবাৰে আপোনালোকে যি আপোনালোকৰ ৰিকুৱেষ্ট থাকে লিখিব আমি সম্পূৰ্ণ চেষ্টা কৰিম যাতে আপোনালোকৰ ৰিকুৱেষ্টসমূহ আমি ফুলফিল কৰিব পাৰোঁ গতিকে জনাইছোঁ ধন্যবাদ আৰু আজিলৈ মাগিছোঁ বিদায় নমস্কাৰ